আজি আকৌ ঘৰলৈ আহিছোঁ মই জ্যোতিয়ে লাভ ইউৰ লাইফলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু বেক চাইডে দেখাই আহোঁ কোনে কি কি কৰিছে আমি কি যাওঁ নেকি চাহ অকণ আমি যাম এইফালে হাই কয় ৰে কাটি দিম কাটি দিম আৰু দাসনী বাইদেউ আপোনাৰ এখেন নাহিলে মিষ্টাৰ আকৌ বোলে বিয়া পতাই নাই এতিয়ালৈকে হেল্ল' এভৰিৱান আপোনালোকে চাগে ভাবিছে এইজনীনো কি দেখুৱালে একোৱেই নেদেখুৱালে দেখোন মোৰ এনেকুৱা হৈছে মই যোৱাকালি তাৰ আগদিনা তিনিদিন ব্লগ কৰিছোঁ কিন্তু ব্লগটো ষ্টাৰ্ট কৰোঁ সঁচা কিন্তু শেষ কৰিবগৈ নোৱাৰোঁ মানে কি হয় ঘৰ আহি মই ব্লগটো ৰাতি এডিট কৰি মানে এণ্ড কৰিবলৈও পাহৰি যাওঁ ব্লগটো শেষ কৰিবলৈও পাহৰি যাওঁ লগতে আপোনাৰ কি কয় ৰাতি এডিট কৰি পেলাই থৈ দিবলৈও মানে মোৰ ইমানেই ভাগৰ লাগে আৰু মই বিশেষকৈ বহুত অসুস্থ হৈ আছোঁ সেইকাৰণে এডিট কৰি ৰাতি টোপনি ক্ষতি কৰিব পৰা নাই আৰু সেইটো কাৰণে আপোনালোকক ভালকৈ এটা এটা ব্লগ এদিনতে শেষ কৰি দেখুৱাব পৰা নাই তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ আৰু মোক দেখি চাগে গম পাইছে মই অকণ অসুস্থ হৈছোঁ মোৰ ব্লাড প্ৰেছাৰ বহুত ল' হৈ আছে আৰু সেইটো কাৰণে খুব ভাগৰুৱা যেন এনিটাইম ফিল হৈ থাকে সেইটো কাৰণে মই ইমান আজি এই কেইদিনমান হৈছে ইমানো মোবাইলত লাগি থকা নাই আৰু আৰু মই আপোনালোকক যিখিনি কৰিছোঁ অকণ অকণ দেখাই যাব চেষ্টা কৰিছোঁ মোৰ
দিনটোত মই কিমানখিনি ফূৰ্তি কৰোঁ বা কি কি কৰোঁ এইখিনি অকণ অকণ দেখাই যাবলৈ চেষ্টা কৰিছোঁ। মানে যিমান পাৰোঁ মই ৰিয়েল দেখাই যাব বিচাৰোঁ, একো তাতে বেলেগকৈ এডিট কৰি যিখিনি কৰিছোঁ সেইখিনি দেখাই যাব বিচাৰিছোঁ। আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো অকণমান হ'লেও উপভোগ কৰিছে, অকণমান হ'লেও চাই ভাল পাইছে। এবাৰ পৰা যিমান পাৰোঁ এদিনতে ব্লগ শেষ কৰিবলৈ চেষ্টা কৰিম, আপোনালোকক ভাল ভাল কিবাকিবি দেখাই যাব চেষ্টা কৰিম। বাৰু তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। লগতে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে কমেণ্ট কৰি জনাবলৈও নাপাহৰিব। আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আহিবলগীয়া নটিফিকেশ্যনসমূহ আপুনি পাই থাকে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।